প্রথম কথা আমি একদম গম নাপালো যে আমার আজি এবছর হয়েছে, এমা এমা হওয়া যেন লাগি গেছে। আমি আহি উপস্থিত হয়েছো রেড কার্পেট, আর রেড কার্পেটর আজি এবছর সম্পূর্ণ হব। তো সেয়ে আমি আজি আহি উপস্থিত হয়েছো। তো কেনেকে দিনবর কটালে মানে এই এক বছর গোটেখিনি আমি জানাম, দাদার চিনাকি করে দিম আপনার জানাম যে কেনেকৈ দিনবর কটালে। তো আহি গেল, যেহেতু আজি এক বছর হল তার কারণে ধুনিয়াকৈ সজাই তুলিছে রেড কার্পেট খন। দাদা এক বছরের শুভেচ্ছা জানালো প্রথমতে, তারপর আপনার দিনবর কেন ধরনে আপনার কটালে গোটেখিনি আমি জানাম, বা আমার যেখিনি দর্শক আছে তেওঁলোকে গম পাব যে পাঠশালার রেড কার্পেটে কেন ধরনের সার্ভিস দিছে, কেন ধরনের আজি এক বছর তো পার হয়ে গেল, কেন সংঘর্ষ হয়েছে, কি কি ঘটনার বা মানুষের কব গেলে প্রথমের মানে যেখানে ভাবিছিল যে মানে ভাল রেসপন্স পাম, মানে এটু ভাবিছিল যে এনেকুয়া নয় যে মানে লাগাতকে বেশি ভাল রেসপন্স পাম, লাগাতকে সচাকে বহুত বহুত ভাল রেসপন্স পাইছো। কারণ প্রোডাক্টখিনি আমি কম্প্রোমাইজ নকরো, প্রথম কথা মেইন বস্তু হচ্ছে প্রোডাক্ট। তো প্রোডাক্টর যদি ফার্স্ট বার হতে মানুষজনে বেয়া পায়, নেক্সট নাই ফার্স্ট ইমপ্রেশন তো লাস্ট ইমপ্রেশন। একচুয়ালি আমি মানে মই ভবা নাছিলো যে মানে কি ভাল রেসপন্স পাম বলি ভাবো, কিন্তু ভাবিছিল যে মানে কি কিবাকে চলিম আর মানে মোৰ পাঁচজন ষ্টাফক আমি দি ঘৰ ভাড়া দি কিবাকে চলিম তেনেকৈ ভাবিছিলোঁ। একচুৱেলি ভগৱানৰ কৃপাত অলপ বেছি ভাল পাইছোঁ, অলপ বেছি ভাল পাইছোঁ, আৰু আশা কৰোঁ আৰু নেক্সট ছেকেণ্ড ইয়াৰত আমি আৰু বেছি ভাল আৰু বেছি ভাল পাই অনাগত দিনত। আৰু পাঁচজনক এতিয়া দি আছোঁ, আৰু মানুহে যদি মোক আশীৰ্বাদ দিয়ে দহজনক যাতে মই দিব পাৰোঁ। অহা বছৰলৈকে চাগে আপোনালোকে ইয়াতে দহজন দেখা পাব, তাৰ কাৰণে মই কামনা কৰিলোঁ। আৰু মানে নেক্সট কথাটো হ'ল কি মানে মানুহখিনিক আমি ভাল ছাৰ্ভিচ দিব লাগে, কম পইচাত দিব লাগে, আৰু মানুহে যাতে সুখী পায়, সুখ পায় মানে কি ভাল বস্তু এটা আমি ইউজ কৰিছোঁ, ভাল পাইছোঁ। এইটো নকওঁ যে মানে এশজন কাষ্টমাৰৰ মোৰ এশজনে ভাল পাব, তাৰে যদি 90 জনেও ভাল পায় মোৰ কাৰণে বহুত ডাঙৰ কথা। বা আমাৰো কেতিয়াবা ষ্টাফৰ ভুল হ'ব পাৰে, মানুহ মাত্ৰেই ভুল, আৰু ভুলৰ স্বাভাৱিক কথা। হয় হয়, আৰু কিছুমান হেয়াৰত কেতিয়াবা কিবা কটিং বা কচমেটিক মানে মানে একচেপ্ট নহ'বও পাৰে, মানে কি চবৰে মানে চব বস্তু মানে নহয়, চব বস্তু নহয়, কিন্তু যিখিনি পাইছে সেইখিনি ভালদৰে গৈছে, মানে যিখিনি মানুহ হৈছে বহুত ভাল, মানে 95% ভাল পাইছে, 95% ভাল পাইছে। তো বাকি 5% যিকোনো বস্তুতে বেয়া থাকে, এইটো আর ডাঙৰ কথা নহয়। বাকি আশা কৰো আহা এস মানে এক বছৰ হৈ গ'ল, দ্বিতীয় বছৰত যাতে আমি আৰু ভালকৈ কৰিব পাৰোঁ অনুষ্ঠানটো, এইখিনি আৰু। এইখিনি বহুত বেছি ভাল লাগিছে, আমাৰো দাদাই এনেকুৱা ধৰণৰ এটা পদক্ষেপ লৈছে, নিজৰ লগতে 5 জনক সংস্থাপন দিছে। পোনপ্ৰথমতে এইটো ডাঙৰ কথা এজন যে নিজৰ লগতে 4-5 জনক সংস্থাপন দিয়াটো, তো বহুত বেছি ভাল লাগিছে আমাৰ যিহেতু অসমীয়া ল'ৰা এনেধৰণে আগবাঢ়ি আহিছে। দাদা আজি আপোনালোকে এইখন চেলুনত যিধৰণে সজাই তুলিছে, আৰু ইয়াতে আপোনালোকে শুনিছোঁ ইয়াতে শিকায়ও, মেকআপ শিকায় নেকি? আমাৰ ইনষ্টিটিউট আছে, মেকআপ ইনষ্টিটিউট, বিউটিচিয়ান কোৰ্চ, তাৰপিছত নেইল এক্সটেনশ্যন কোর্স, গোটেইখিনি আছে আমাৰ, গোটেইখিনি আছে। আৰু সবতকৈ মোৰ ভাল লাগিছে আপোনালোকে দেখাওঁ যিখিনি মানে ইণ্টেৰিয়ৰ যিখিনি ডিজাইন কৰিছে বহুত বেছি ভাল লাগিছে, আপোনালোকে দেখা পাইছে গোটেইখিনি ডিজাইনে ভাল লাগিছে, বা ইয়াৰ যিসমূহ চকী আছে বা যিসমূহ ডিজাইন মানে এটা পৰিৱেশ পাব লাগে, যিটো পৰিৱেশৰ হয়তো আপোনাৰ মন চন বহুত বেছি ভাল লাগিব, তো এটা পৰিৱেশ গঢ় লৈ উঠিছে ইয়াতে। তো দাদা ভাল লাগিছে আপোনাৰ নামটো? ভাৰ্গৱ শৰ্মা। কি ক'বা দাদা, আজি এক বছৰ হৈ গ'ল এইখনৰ ৰেড কাৰ্পেটৰ, এইটো জাৰ্ণিৰ আমাৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে বহুত মানে উঠা নামা দেখিলোঁ, আৰু তাৰ মাজতে মানে বহুত ষ্ট্ৰাগলো হ'ল, তো বছৰটো বহুত ভাল গ'ল, বহুত ফাষ্ট গ'ল। ধন্যবাদ। প্ৰথম কথা আমি একদম গম নাপালোঁ যে আমাৰ আজি এবছৰ হৈছে, এমাহ এমাহ হোৱা যেন লাগি গৈছে, কেনেকৈ বছৰটো বহুত কিবা কিবি ষ্ট্ৰাগলৰ মাজত ভালকৈ গ'ল, কিন্তু এইটো কোৱা নাই যে মানে কি ষ্ট্ৰাগল হ'লে এইটো হোৱা নাই যে মই নিজৰ পৰা দিব লগা হৈছে, আমাৰ এনেকুৱা হোৱা নাই, যিখিনি দিছোঁ ইনকামৰ পথৰ পৰাই দিছোঁ, আৰু এই বস্তুটো যাতে মোৰ ডাবল হয়, মানে মোৰ যিখিনি মানুহ আছে সেই আকৌ ডাবল হওক, সেইখিনি ভাল হওক, আৰু যাতে মই ভালকৈ কাম কৰিব পাৰোঁ। এই মাত্ৰ এটা কথা ক'লে যে এক বছৰ কেনেকৈ গ'ল গমেই নাপালোঁ, যদি বেয়া লাগিলোঁ তেতিয়াহ'লে একদিন মানে একদিন কেনেকৈ যায় মানে 24 ঘণ্টা নাযায়। দাদাই যোৱা পৰহি কৈছে এনিভাৰ্চাৰী হৈ আছে, মই এনিভাৰ্চাৰী কিহৰ আনিব, এনিভাৰ্চাৰী কিহৰ মোৰো কুৱেশ্যন হৈছে কি বস্তু, তাৰপিছত মানে আৰে এক বছৰ হৈ গ'ল মানে অল চাডেন, মানে একদম চাডেন। তো আৰু আছে আপোনালোকৰ চিনাকি বাদী দাদা, দাদা কি ক'ব আজি যিহেতু তেখেতৰ ৰেড কাৰ্পেটৰ এক বছৰ হৈ গ'ল সম্পূৰ্ণ হ'ল? হেল্ল' নমস্কাৰ,
পোনপ্ৰথমে মোৰ ভাইটি হয় শান্তনু, তো তেওঁক আৰু তেওঁৰ গোটেই টীম বুলিয়ে কৈছোঁ আৰু টীমক মই শুভেচ্ছা জনাইছোঁ। এক বছৰ তেওঁলোকে বহুত সুকলমে পাৰ কৰিলে আৰু মই আহোঁ মাজে মাজে, যথেষ্ট ভাল লাগিল। আৰু প্ৰথমতে ইহঁতে মই কৈছোঁ ইহঁতক বহুত কথাই শিকিলে, এক বছৰত বহুতখিনি ইহঁতে ডেভেলপ কৰিলে। বাট এটা বস্তু ভাল লাগিছে, যিখিনি কাষ্টমাৰ মই দেখা পাইছোঁ চবেই ছেটিছফাই আৰু লগতে ইহঁতেও ছেটিছফাই। গতিকে মোৰ শুভকামনা থাকিলে ইহঁতে আগবাঢ়ি যাওক ভালে ভালে, আৰু এবাৰ আহক সকলে আহক ইয়াতে। ধন্যবাদ দাদা ইমানখিনি দাদাৰ কথা জনোৱাৰ বাবে, লগতে তেওঁলোকৰ ষ্টাফ কেইজনক মই আপোনালোকৰ মাজত দৰে কেকটো কাটি দিলে দাদাই ফুক মাৰি মেথন সুন্দৰকে। তো এক বছৰৰ সম্পূৰ্ণ হ'ল, গোটেইকেইটাৰ গজৰকেইজনৰ মুখত ফুটি জ্যেষ্ঠজনক খুৱাই দিয়ক কেকটো। গোটেইকেইজন স্থাপকে আপোনালোকৰ মাজত চিনাকি কৰি দিম, যিহেতু এবছৰ সম্পূৰ্ণ হ'ল দাদা, চিনাকি কৰি দিব আপুনি। বা কি ক'ব আপুনি, আজি এক বছৰে ৰেড কাৰ্পেটৰ লগত জড়িত হৈছে, আপুনি কি কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, দিনবিলাক কেনেকে গুচি গৈছে গম পোৱা নাই, কিন্তু আজি যে এবছৰ হৈছে ভালকে গম পালো। আৰু যিটো বস্তুত ভাল লাগে সেই দিনবোৰ কেনেকে যায় গমেই নাপাবি না, সঁচা কথা এটা। তো আৰু আছে আৰু নিতুল, নিতুল কি ক'বা? একমাহ হ'ল, তো একমাহটো কেনেকুৱা লাগিল? গমেই নাপালা তো এওঁলোকৰ গম পাইছে? একমাহ হ'ল। তো যিয়ে নহওক আৰম্ভণি কেতিয়া হৈছে মানে গমেই নাপালা, আৰু বাকীকেইজন আছে ভিতৰত, তেওঁলোকে চাগে লাষ্ট কৰা হৈছে মেইন মানুহ। এওঁ আজি মই লগ পাইছোঁ, মোটামুটি দুইমাহ আগৰ পৰা লগ পাইছোঁ, পূজাৰ আগৰ পৰা লগ পাই আছোঁ। বহুত বেছি ভাল চুলি কাটে, তো কি ক'বা আজি এক বছৰ ইয়াতে? এক বছৰ মানে ভাল লাগিছে, বহুত ভাল লাগিছে। ওৱান ইয়াৰ কমপ্লিট হ'ল এই আমাৰ এই অনুষ্ঠানটোৰ, আজি ভালদৰে চলাই নিব লাগে, সেয়ে চেষ্টা কৰিম আৰু আগলৈকে, যাতে আগলৈকে আৰু ইয়াতে বহুত বাঢ়ি যায়। তো তোমালোকৰ মানে তোমাৰ নিচিনা কাম কৰা মানুহ ইয়াতে, তো বহুত বেছি ভাল লাগিছে যে তোমালোকে নিজৰ ফেমিলিৰ নিচিনা কাম কৰিছ। এইটো এটা ভাল ফেমিলি ৰেড কাৰ্পেট, আৰু আমি ভিডিঅ'টো ইয়াত